নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত যিসকলে পশুসখী হিচাপে কাম কৰি আছে সেই পশুসখীসকলে পাৰিতোষিক কিমান পায়, লগতে তেওঁলোকে পাৰিতোষিক কেনেকৈ দাবী কৰিব লাগে আৰু যিখন পাৰিতোষিক দাবীৰ ফৰ্মেট সেই ফৰ্মেটটোত কি থাকে, কেনেকৈ তেওঁলোকে ফিল আপ কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ জৰিয়তে যিসকলে CRP হিচাপে কাম কৰি আছে এই সকলো CRPয়ে তেওঁলোকৰ যি প্ৰাপ্য সেই প্ৰাপ্য তেওঁলোকে ক্লেইম কৰিব লাগে। অৰ্থাৎ তেওঁলোকক দৰমহা নিদিয়ে, তেওঁলোকে যি কাম কৰে সেই কামৰ বেচিছত তেওঁলোকক পইচা দিয়ে। কিন্তু এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে কামৰ বেচিছত তেওঁলোকক পইচা দিয়ে বুলি ক'লে আচলতে ভুলেই কোৱা হ'ব এফালৰ পৰা, যিহেতু তেওঁলোকে কাম বেছি কৰিলেও পইচা বেছি নিদিয়ে। কিন্তু পইচা তেওঁলোকক এতিয়া ৩,০০০ টকাই দি আছে। অৰ্থাৎ কৃষিসখী হওক পশুসখী হওক তেওঁলোকৰ যি পাৰিতোষিক মান্থলি সেই পাৰিতোষিক হ'ল ৩,০০০ টকা। সেই ৩,০০০ টকা তেওঁলোকে কাম কৰিলে নে নাই, কি কৰিলে তাৰ এটা কি হৈছে ফৰ্মেট থাকিব। সেই ফৰ্মেটত তেওঁলোকে ৩,০০০ টকাৰ ভিতৰত কামটো দেখুৱাব লাগিব। অৰ্থাৎ কাম কম কৰিলেও তেওঁলোকে ৩,০০০ টকাৰ ভিতৰত যেনে তেনে কাম দেখুৱায়, আৰু কাম বেছি কৰিলেও তেওঁলোকে কি কৰিব লাগে, সেই কাম কমাই ৩,০০০ টকাৰ ভিতৰত ফৰ্মেটটো ফিল আপ কৰিব লাগে। যি কি নহওক এই ফৰ্মেটটো কেনেকৈ আপোনালোকে ফিল আপ কৰিব সেইটো আপোনালোকে চাওক। যিহেতু পশুসখীসকলৰ মূল দায়িত্ব বা কাম হৈছে যে তেওঁলোকৰ অঞ্চলৰ যিসকল সদস্য আছে, বিশেষকৈ ASRLM সদস্য আছে বা যিবিলাক পৰিয়াল আছে সেই পৰিয়ালবিলাকত পশুপালনৰ জৰিয়তে কেনেকৈ জীৱিকা তেওঁলোকে নিৰ্বাহ কৰিব পাৰে সেই ক্ষেত্ৰত পশুসখীগৰাকীয়ে মহিলাসকলক সহায় কৰে। পশুসখীগৰাকীয়ে মান্থলি অনাৰিয়াম ক্লেইম ফৰ্মেট এখন ফিল আপ কৰিব লাগে। সেই ফৰ্মেটখন চাওক, আপোনালোকে বহুতে কমেণ্ট কৰিছিল এই সম্পৰ্কত, সেইকাৰণে ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। এতিয়া চাওক পাৰ্টিকুলাৰ্ছখিনি কি। প্ৰথম আহিলে প্ৰিপেৰেশ্যন অফ কেলেণ্ডাৰ ফৰ ভেকচিনেশ্যন এণ্ড ডিৱৰ্মিং। এতিয়া পশুসখীগৰাকীৰ মূল কামটোৱে হৈছে যে তেওঁ কেতিয়া ভেকচিন দিব আৰু কেতিয়া তেওঁ পেলু দৰৱ দিব এই সম্পৰ্কত তেওঁ এখন কেলেণ্ডাৰ প্ৰস্তুত কৰিব লাগে। এতিয়া প্ৰতি ঘৰ মানুহৰ অনুযায়ী আচলতে কেলেণ্ডাৰখন প্ৰস্তুত কৰিব লাগে, কোন ঘৰত কিমান দিব বা কেইটা ঘৰত দিলে। গতিকে তেওঁলোকে এই ইউনিটছবিলাকত সেইটো থাকিব, মানে হাউচ হোল্ড কাক কিমান কেইটা ঘৰক দিব, নাম্বাৰ অফ ইউনিটছ কেইঘৰক দিলে আৰু ৰেট। এতিয়া ভেকচিনটোৰ দাম কিমান সেইটো তেওঁলোকে লিখিলে আৰু তেনেকুৱা কেইটা ভেকচিন দিলে, যিহেতু নাম্বাৰ অফ ইউনিটত সেইটো সোমাই থাকিব। যদি বোলে 5টা দিলে ভেকচিন, 5খন ঘৰক দিলে, 5টা ফেমিলিক দিলে, তেতিয়াহ'লে 5 থাকিলে এইফালে ৰেট যদি 100 আছে তেতিয়াহ'লে তেওঁলোকে ইয়াত টোটেল 500 লিখিব পাৰিব। গতিকে এনেকৈ কি হয় এই কলমটো ভৰাব লাগিব। এই ৰ'টোত তেওঁলোকে 500 টকা দিব, ইয়াত তেওঁলোকে 500 টকা লিখিব। নেক্সট চাওক হাউচিং অফ কেটলছৰ ক্ষেত্ৰত চাওক, যদি ইণ্টেনচিভ হয় তেতিয়াহ'লে আপোনালোকে পাৰ হাউচ হোল্ডত 20 টকাকৈ পাব, আৰু যদি ছেমি ইণ্টাৰচিভ হয় তেতিয়াহ'লে আপোনালোকে 10 টকাকৈ পাব। এতিয়া কেইঘৰ হাউচ হোল্ড সেইটো লিখিলে আপোনালোকে, আৰু ৰেটটো ইয়াত যিহেতু দিয়ে দিছে গতিকে আপোনালোকে হাউচ হোল্ড অনুযায়ী লিখিব লাগিব। বোলে 20 টকাকৈ যিহেতু পাব, এনেকুৱা বোলে যদি হয় তেতিয়াহ'লে বোলে ইণ্টেনচিভৰ আপোনালোকে 4টা কৰিলে, তেতিয়াহ'লে 4 20 80 টকা আপোনালোকে টোটেল ইয়াত লিখিব পাৰিব। ঠিক তেনেকৈ নেক্সট আহিলে ফিডিং অফ এনিমেলছৰ ফিডিঙৰ ক্ষেত্ৰত যদি আপোনালোকে কিবা দৰৱ পাতি দিছে বা কিবা যোগাৰ ধৰিছে তেতিয়াহ'লে আপোনালোকে কেইটা পৰিয়ালত ধৰিছে আৰু কিমান ৰেটত ধৰিছে সেইখিনি আপোনালোকে ইয়াত ভৰাব লাগিব। নেক্সট আহিলে হাইজিন এণ্ড চেনিটেশ্যন অফ এনিমেলছ, মানে জীৱ জন্তুবিলাকৰ হাইজিন এণ্ড চেনিটেশ্যন অফ এনিমেল এই ক্ষেত্ৰত যদি আপোনালোকে কাম কৰিছে, অৰ্থাৎ জীৱ জন্তুৰ শাৰীৰিক উন্নতি বা জীৱ জন্তুবিলাকৰ বিকাশৰ বাবে যদি আপোনালোকে কিবা দৰৱ পাতি আনি দিছে বা যোগান ধৰিছে তেতিয়াহ'লে সেই ক্ষেত্ৰত কিমান পৰিয়ালক দিছে, কিমান টকাত দিছে সেইখিনি আপোনালোকে ইয়াত ভৰাব লাগিব। নেক্সট আহিলে ডিৱাৰ্মিং, অৰ্থাৎ আপোনালোকে যদি পেলু দৰৱ দিছে, পেলু দৰৱ কেইটা দিলে, কিমান ৰেটত দিছে সেইখিনি ভৰাব লাগিব। নেক্সট আহিলে কাষ্টাৰেশ্যনটো বন্ধ্যাকৰণটো যদি আপোনালোকে ডাঙৰ জীৱ জন্তুৰ ক্ষেত্ৰত তেতিয়াহ'লে 100 টকা পাব, আৰু যদি আপোনালোকে স্মল এনিমেলৰ ক্ষেত্ৰত কৰাইছে তেতিয়াহ'লে 50 টকা, আৰু পেন মেথড যদি ইউজ কৰিছে তেতিয়া 100 টকা। নেক্সট আহিলে AIটো হ'ল আৰ্টিফিচিয়েল ইনচিমিনেশ্যন, কৃত্ৰিম প্ৰজনন। এতিয়া কৃত্ৰিম প্ৰজনন যদি আপোনালোকে কৰাইছে, কেইজনী গৰুৰ ক্ষেত্ৰত কৰাইছে সেই কথাটো আপোনালোকে প্ৰথম লিখিব লাগিব, আৰু সেই প্ৰজনন কৰালে আপোনালোকক কিমান টকা দিয়ে সেইটো নিৰ্ধাৰিত হৈ থাকে। আচলতে পশুসখীসকলক সেইখিনি জনোৱা থাকে ASRLMৰ ফালৰ পৰা, গতিকে কিমানখিনি পাব সেইটো আপোনালোকে ইয়াত ভৰাব লাগিব। নেক্সট ভেকচিনেশ্যন কেম্প, এতিয়া প্ৰতিটো ভেকচিনেশ্যন কেম্পৰ বাবে পশুসখীগৰাকীক এটা নিৰ্দিষ্ট মাননি দিয়া হয়, এটা নিৰ্দিষ্ট নিৰীক্ষত টকা দিয়া হয়। এতিয়া কিমান টকা আপোনালোকক দিয়ে, যদি বোলে 100 দিয়ে, যদি আপোনালোকে কেম্প
এটা কৰিছে তেতিয়া 100 টকা, যদি দুটা কৰিছে এমাহত তেতিয়াহ'লে 200 টকা, তিনিটা কৰিলে 300 টকা। নেক্সট আহিলে ইনকুবেশ্যন এণ্ড ব্ৰডিং ইন পলিট্ৰি। যদি আপোনালোকে পোৱালি জগাবৰ বাবে ইনকুবেশ্যন মেচিনৰ যোগাৰ ধৰিছে তেতিয়াহ'লে কেইটা পৰিয়ালক ধৰিছে আৰু তাৰ বাবে আপোনালোকে কিমান টকা খৰচ কৰিছে সেই সম্পৰ্কত ইয়াত জনাব লাগিব। নেক্সট আহিলে হি মেকিং এণ্ড চিলেক মেকিং, অৰ্থাৎ ঘাঁহৰ ক্ষেত্ৰত যদি আপোনালোকে কিবা কাম কৰিছে, ঘাঁহ প্ৰস্তুতৰ ক্ষেত্ৰত বা শুকান ঘাঁহৰ যোগান ধৰিছে, তেতিয়াহ'লেও আপোনালোকে ইয়াত এইখিনি কিমান টকা খৰচ হৈছে বা আপুনি সেইটো যোগান ধৰিলে কিমান পায় সেই কথাটো আপোনালোকে ইয়াত ভৰাব লাগিব। নেক্সট আহিলে ফাৰ্ষ্ট এইড ফেচিলিটিছ। যদি জীৱ জন্তুবিলাকৰ স্বাস্থ্য ক্ষেত্ৰত যিখিনি প্ৰাথমিক আপোনালোকৰ ঔষধ পাতি যোগান ধৰিব পাৰে সেইখিনি যোগান যদি আপোনালোকে ধৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াত এটা মিনিমাম পইচা পাব, সেইটো ভৰাব লাগিব। নেক্সট আহিলে পশু পাঠশালা। এতিয়া পশু পাঠশালা যদি আপোনালোকে আয়োজন কৰিছে, পাৰ মিটিঙত আপোনালোকক এটা নিম্নতম পইচা দিয়া হয়, সেই পইচাটো কিমান দিয়া হয় সেইটো আপোনালোকে ইয়াত ভৰাব লাগিব। এতিয়া পাৰ মিটিং যদি আপোনালোকে এমাহত 3খন মিটিং কৰিছে, আমি ধৰি ল'লোঁ আপোনালোকক পশু পাঠশালা আয়োজন কৰাৰ বাবে আপোনালোকক যদি 100 টকাকৈ দিয়ে তেতিয়া 3খন মিটিঙত আপোনালোকে 300 টকা ইয়াত লিখিব লাগিব। নেক্সট আহিলে ট্ৰেইনিং অন লিভলিহুড এক্টিভিটিজ। এই লিভলিহুড এক্টিভিটিজৰ ওপৰত যদি আপোনালোকে প্ৰশিক্ষণ দিয়ে, পাৰ ডে আপোনালোকক কিমান দিয়ে, মিনিমাম কিবা এটা দিয়ে, সেই পইচাটো কিমান পালে আপোনালোকে লিখিব লাগিব। 3 দিন যেনিবা 100 টকাকৈ দিয়ে এদিনত, তেতিয়াহ'লে 300 টকা, এনেকুৱা ধৰণে। এনি আদাৰ ৱৰ্ক এছাইন বাই BMMU VO CLF PG। এতিয়া আপুনি যদি যিকোনো কাম কৰিছে BMMৰ লগত, VOৰ লগত, CLFৰ লগত বা PGৰ লগত, তেতিয়াহ'লে আপোনালোকক পাৰ ডে এটা পইচা দিব, সেই পইচাটো আপুনি ইয়াত ভৰাব পাৰে। নেক্সট আহিলে প্ৰপাৰ ডকুমেণ্টেশ্যন ৰেকৰ্ড মেইনটেনেন্স ₹50 পাৰ মান্থ। এতিয়া আপোনালোকে গোটেই মাহটোৰ যিখিনি ডকুমেণ্ট আপোনালোকে ডকুমেণ্ট যিখিনি গোটাইছে, যিখিনি ডকুমেণ্ট কালেক্ট কৰিছে, তাৰ লগত যি ৰেকৰ্ড ৰাখিছে, এই সকলোৰে বাবে আপোনালোকে 50 টকা পায়, গতিকে 50 টকা আপোনালোকে ইয়াত ভৰাব লাগিব। এতিয়া চাওক, এই গোটেইখিনি ফিল আপ কৰাৰ পাছত আপোনাৰ মুঠ পইচা হ'ব লাগিব 3000 টকা। আল্টিমেট আপুনি কিমান পইচাৰ ক্লেইম কৰিব পাৰিব? মাত্ৰ 3000 টকাৰহে ক্লেইম কৰিব পাৰিব। 3000তকৈ যদি বেছি টকাৰো আপুনি মাহটোত কাম কৰিছে, কিন্তু আপুনি সেই 3000 টকাই আপুনি পাব আৰু 3000 টকাৰ ভিতৰতে আপুনি কি কৰিব লাগিব? ক্লেইম দাবী কৰিব লাগিব। এইটো ASRLMৰ নিৰ্দেশনা। গতিকে পশুসখীসকলে সদায় কি হয়, যিমান কাম কৰে তেওঁলোকে সেই কামৰ ওপৰতেই ভিত্তি কৰি 3000 টকাই পাৰিতোষিক হিচাপে লাভ কৰে। আজিৰ ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।